মৰিয়নীত বন্য হস্তীৰ ধুদৰ আলিত পথ অৱৰোধ। মৰিয়নীৰ ধুদৰ আলিত অৱস্থান বন্য হস্তীৰ। খাদ্যৰ সন্ধানত গিবন অভয়াৰণ্যৰ পৰা ৰাজপথলৈ ওলাই অহা এশটা হাতীৰ জাকৰ বাবে যান বাহন চলাচলত ব্যাহত হৈ পৰিছে মৰিয়নীৰ ধুদৰ আলিত। শুকুৰবাৰে বিয়লিৰ পৰা নিশা পৰ্যন্ত বন্য হস্তীৰ জাকটোৱে পথত অৱস্থান লোৱাত এক হাহাকাৰ পৰিস্থিতিৰ সৃষ্টি হয় পথাচাৰীসকলৰ মাজত। উল্লেখ্য যে গিবন অভয়াৰণ্যৰ পৰা খাদ্যৰ সন্ধানত জনাঞ্চলত প্ৰৱেশ কৰি বিভিন্ন সময়ত বন্য হস্তীৰ জাকটোৱে মৰিয়নীৰ লগতে ইয়াৰ দাঁতিকাষৰীয়া অঞ্চলত উপদ্ৰৱ চলাই আহিছে। পথাৰত বহুবিঘা ধান গছকি নষ্ট কৰে প্ৰতিদিনে আৰু আৰম্ভ হয় হাতী মানুহৰ সংঘাত। মৈনীৰ পৰা আহি আছিলোঁ তিতাবৰ অভিমুখে, কিন্তু গিবন অভয়াৰণ্যৰ মাজত এজাক হাতীৰ মাজত মই আৱদ্ধ হৈ আছোঁ। বহুত গাড়ী যান বাহনৰ এটা ব্যাপক সৃষ্টি হৈছে, গতিকে ইতিমধ্যে বহুসংখ্যক হাতী দেখা গৈছে। তেওঁলোকৰ মাজত এটি কেইটামান কণ কণ হাতী পোৱালি দেখা গৈছে। ইতিমধ্যে আমাৰ ধুৰুৱালীটোত গোটেই আৱদ্ধ হৈ আছে। আমি অন্তত 40 মিনিটমানৰ অৱধ পৰ্যন্ত আমি এতিয়া বৰ্তমান ধুৰুৱালীৰে আৱদ্ধ হৈ আছোঁ। বন বিভাগৰ লোক এতিয়া এই মুহূৰ্তলৈকে উপস্থিত হোৱা নাই। ইতিমধ্যে আমাৰ বন বিভাগৰ লোকক আমি খবৰ দিয়া হৈছে, আমি মোবাইল যোগেদি ফোন কৰিছোঁ, কিন্তু তেওঁলোক বৰ্তমান পোৱা নাই। আমি অন্তত 45 মিনিট ধৰি এতিয়া আমি এই ধুৰুৱালীৰ মাজত আৱদ্ধ হৈ আছোঁ। মঞ্জিত হাজৰিকাৰ সহযোগত তিতাবৰৰ পৰা প্ৰকাশ কৰাৰ ৰিপৰ্ট, দৈনিক টাইমছ।